ছাব্বিছত বিজেপিত স্থান পাব নতুন মুখে সকলো বিধায়কে লাভ নকৰে টিকট এই মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বহুতে নিৰ্বাচন নেখেলে বহুতে টিকট নাপায় কোনে টিকট পাব চৰকাৰী আঁচনিৰ সফল ৰূপায়ণৰ ওপৰত নিৰ্ভৰ কৰিব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু যিহেতু দুদিনীয়াকৈ বিজেপিৰ চিত চিন্তন বৈঠক অনুষ্ঠিত হৈছিল আৰু কালি চিন্তন বৈঠকৰ দ্বিতীয়টো দিন আছিল আৰু চিন্তন বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু এই সন্দৰ্ভত মন্তব্য প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সকলো সকলো বিধায়কেতো টিকেট পাব নোৱাৰে বহুতেতো কোনোবাই নিজেও ইলেকশ্যন নেখেলিব কোনোবাই টিকেট নাপাব কাৰোবাৰ সমষ্টি ডিলিমিটেশ্যনত নোহোৱা হৈ গৈছে কাৰোবাৰ সমষ্টি চিডিউল ট্ৰাইব হৈ গৈছে কাৰোবাৰ সমষ্টি চিডিউল কাষ্ট হৈ গৈছে সেইকাৰণে অসমত যিহেতু এইবাৰ ডিলিমিটেশ্যন হৈছে গতিকে এটা নতুন মুখ আহিবই লাগিব কাৰণ চিডিউল কাষ্টৰ ছিট বাঢ়িছে চিডিউল ট্ৰাইবৰ ছিট বাঢ়িছে গতিকে নতুন মুখটো আহিবই লাগিব গতিকে নতুন মুখ অহাৰ ৰাস্তাটোতো কোনেও বন্ধ কৰিব নোৱাৰে নতুন মুখ আহিব কিন্তু কিমান আহিব কি আহিব সেই কথাটো ক'বৰ কাৰণে এতিয়া বহুত সময় কাৰণ চৰকাৰৰ আজি ইমান দিনটো আমি মুখেদি কৈ আছিলোঁ যে আমি আপোনালোকক মহিলা উদ্যমিতা দহ হাজাৰ টকা দিম আমি চি এম আত্মনিৰ্ভৰশীলত আমি দুই লাখ টকাকৈ দিম চাকৰি দুই লাখ কৰিম আমাৰ বহুত কামটো অহা পোন্ধৰ আগষ্টৰ পৰা আৰম্ভহে হ'ব গতিকে কোন এতিয়া এই আঁচনিবোৰ যোৱাৰ পিছতহে এজন এম এল এৰ আমি এছেছ কৰিব পাৰিম যে এম এল এজনৰ পজিশ্যন ভালনে বেয়া আজি যদি এজন এম এল এ দহ শতাংশ পজিশ্যন বেয়াও তেওঁৰ সমষ্টিত বত্ৰিছ হাজাৰ পৰিয়ালে অৰুণোদয় পাব তেওঁৰ সমষ্টিত ত্ৰিছ হাজাৰ মহিলাই উদ্যমিতা আঁচনি পাব তেওঁৰ সমষ্টিত ত্ৰিছ কোটি টকাৰ ৰাস্তা হ'ব তেওঁৰ সমষ্টিত আঠশ ল'ৰা ছশ ল'ৰাই চি এম আত্মনিৰ্ভৰ অসমৰ আঁচনি পাব এই আঁচনিবিলাক যদি ভালকৈ ৰূপায়ণ কৰে আজি যোন টেন পাৰ্চেণ্ট তলত আছে তাৰো ফিফটি পাৰ্চেণ্ট সি ওপৰত আহি যাব সেইকাৰণে বিজেপিৰ টিকেট কোনে পাব কোনে নাপাব চৰকাৰী আঁচনিখিনিৰ সফল প্ৰয়োগৰ ওপৰতে নিৰ্ভৰ কৰিলোঁ এতিয়ালৈকেতো আমি লোকসভা পঞ্চায়ত দিম দিম বুলি জিকিলোঁ আমিতো দিয়াই নাই কাকো এতিয়া আমি দিমহে পোন্ধৰ আগষ্টৰ পৰা আজি চাৰিটা বছৰ অলপ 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 টকা গোটাই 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 এতিয়া আমি আঁচনিবোৰ কৰিব পৰা অৱস্থাত আহিলোঁ এতিয়া আঁচনিবোৰ কৰিম গতিকে আজি যদি মোৰো সমষ্টিত মই টেন পাৰ্চেণ্ট পিছুৱাই আছোঁ আঁচনিবোৰ কৰিলে মই আগুৱাই যাম সেইকাৰণে আজিৰ দিনত যিটো বিজেপিৰ পৰিৱেশ সেই পৰিৱেশত হাণ্ড্ৰেড পাৰ্চেণ্ট আৰু ইম্প্ৰুভ হ'ব এন বি নিউজ সহজ সৰল ভাষাত নৱ ভাৰতৰ কথা